What's up? Hello, good morning, and guess I have Savi. And आपको क्या लगता है हम अभी सो क्यों थे ना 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 इतिया इतिया बजी है से कौन सा हम 12 बजी से और इतिया মানে ইমান মানে দুখ কি কম আৰু এতিয়া বেংকত যাওঁ বেংকত গৈ পেলাই মানে পইচাটো কি কৰোঁ মানে কেনেকৈ ট্ৰান্সফাৰ হয় মানে হয় নে তাকো নাজানো বেংকত ভাল লিংক থাকে নে নাথাকে কি মাথা বন্ধু বহুত টেনশ্যন বাকী কি আৰু ভিডিঅ' চাই থকা গম পাই থাকিব আৰু বাকী মানে কি জমনি পইচাৰ কথা কৈছোঁ কিন্তু কি হয় কাৰণে পইচা কি পইচা আৰে ভাই বাইক ল'ব গৈ আছোঁ বাইক ল'ব গৈ আছোঁ বাইক ল'ব গৈ আছোঁ বাইক ল'ব গৈ আছোঁ মানে পিছত কৈ আছো এতিয়া যোনখিনি চালে ভিডিঅ'টো এইটো হৈছে তিনিদিনমানৰ আগৰ কথা কাৰণ মই সেইদিনাখন গৈ পেলাই মানে ৰিটাৰ্ণ আহিব লগা হ'ল কাৰণ বেংকত পইচা দেখোন নোসোমালে কি ক'ব আৰু মানে বেংকৰ কাহিনী মানে ইমান জ্বালা দিছে এইটোত মানে ইমান হোপ লৈ আছিলোঁ যে সেইদিনাখন মজাকৈ যাম বাইক চাইক আনিম কিন্তু তাত গৈ পেলাই চব পকট হৈ গ'ল চ' উপায় নাই আৰু এতিয়া ফাইনেলি আজি গম পাই আছো গম পাব ৰ'ব অলপ পিছত দেখিছে নহয় কি পিন্ধিছোঁ চ' গেছ কৰক আজি কি আনিব গৈ আছো অ' হো জেকেট চেকেট পিন্ধি আজি টাচন টাচন চে যায়গা টাচন চে আয়গা ঐ কি জ্বালা খোচলা হৈ গ'ল বে গাইজ খোচলা কেইচা লাগে নাহো বইজ টাইম পাই চাই পাই ৰেডি লেটছ গ' বইজ আই হাই ইমান ধূলি বে ঘপা ওলা আৰু ধূলি মাথা খাই দিয়ে এইবিলাক বাইদে বে গাইজ বহুত দিনৰ পিছত আপোনালোকক লগ পাইছোঁ আই এম এণ্ড বহুত বহুত চৰি কাৰণ ইমান দিনে মানে ইমানে কামত ব্যস্ত আছিলোঁ মানে কি ক'ব আৰু কি কি যে কোৱা নাই মই বাইকখন ল'ব কাৰণে লোন চলিলে হাহাকাৰ আগতে মানে বাইকখন বেচা কথা আছিল এই চৰি চৰি গাড়ীখন বেচা কথা আছিল ন ত' সেইটো কেঞ্চেল হ'ল গাড়ী চাই একো নাবেচোঁ গাড়ী আপোনাৰ জেগা বাইক আপোনাৰ জেগা বাইক আছে গাড়ী আছে স্কুটিখনো আছে আৰু এতিয়া আৰু এখন বাইক আহিব গৈ আছে আজি চ' আপোনালোকো কিমান এক্সাইটেড কিমান এক্সাইটেড বাৰু মোক হ'ব নাই বোলো বাৰু নাই নাই এইটো হ'ব নাই কাৰণ মই যিমান এক্সাইটেড নহয় সেইটো এইটো পচিবলে নহয় যে বেলেগে কিমান হ'ব ইমান হ'ব পাৰে কাৰণ অভিয়াছলি বাদহে মইলে আছো যেতিয়া অঁ আ থুকি দে ভাই যা প্লিজ টম টম মুড না খারাপ কর ভাই ঘরে ভাই জাগি পালোহি গাইস ফিল আপ কৰিলোঁ আৰু মই আহি গ'লোঁ এতিয়া এম টি আৰু আজি এম টি আৰু আন ফেভাৰেজ হ'ব আবে কি অঁ ব'ল এইখিনি দি ব'ল তাকে দেই শুবা আমাৰ আগত হ'ব দে আহিছে আহিছে না না আৰু পাৰিব নোৱাৰি এম টি লৈ কাৰণ এইখন বি এছ ফ'ৰ হয় এইখন বি এছ ছিক্স ইয়াত পাৱা আৰু ড্ৰপ নহয় সেইকাৰণে নোৱাৰি দিব নাযায় নে যায় আহিলো বেয়াকে আহিলো জাষ্ট ন সোনাপুৰ ক্ৰছ কৰিলো আৰু বি এছ ফ'ৰ লৈ পেলাই বেছি লেভেল হৈছে চুটিয়া মোৰ আগত হ'ব দিয়ে আকৌ পিছত ল'ব দে সিহঁতে আবে লাহে লাহে যা গাধা বেছিকে কমি দি দেৱা দেৱা বচালে দে বাবা বাইক লোৱা আগতে পৰিম হল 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 বচ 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 ৱা বেছি জচ হৈছে মটৰ জিপি ৰাইডাৰ চিধা ইয়া আমি যপা বাইক লওঁ তাত যাব লাগিব বল বাইদেউ গাইজ বিলিভ মি অৰ নট মই জিন্দা পাব চাৰিলোঁ মাই হেণ্ডছ মাই পেৰ চেক্সি হৈ আছে একো নহ'ল ভাই ইমান খাটানা নুবুঢ়া কৰা নেকি বাপি বাচ্ছা হ'ব মে ভাই ভাই হয় গেছে সেই লাইফ মে
আমি যাও পেমেন্টটো কইলো যদি পেমেন্টটো হৈ যায় দেন নাচেন বলছ যাম পেমেন্ট কি কৰিবি তই মোবাইল থৰি নেট ব্যাংকিং না যাব একেবাৰে এনি অ তোমাক আছ বা ফোন কৰিম যা বাই বাই মানে কথাটো কি হ'ল মানে বেংকৰ পৰা মানে ট্ৰান্সফাৰ নহ'ল মানে মই মোবাইল থ্ৰুদি মানে ট্ৰাই কৰিম বুলি ভাবিছিলোঁ কিন্তু নহ'ল চ' আকৌ ৰিটাৰ্ণ যাব লগা হ'ল আকৌ মানে ঘৰত ক'ত ৰিটাৰ্ণ গৈছিলে এইটো কৈ দিয়া ট্ৰেফিকো ফালতে হৈ আছে আমাৰ পিএনবি বেংকৰ ফিডবেক কেনে দিবা এ সব বকৱাস বেংক মানে আছে মানে লাইফ মে নে দেখা পিএনবি সরি জোভি পাব সরি পাঞ্জাব ন্যাশনাল বেংক আরে নেহি ইয়ার প্রাইভেট বেংক আছে লেকিন ইয়ে সব সরকারি বেংক পে খুশি বা কি যে ভাই তো ভাই মানে জাস্ট পালো হি আবে ন হয় ভাই না না মে সাই ইটো জরিলো আ গিয়া পেছা আছে না ভাবিছিল সাউন্ডটো এনেকুৱা আছিলে তো গাইজ ফাইনালি পালোহি আৰু ইফালে গাড়ী পাৰ্ক কৰিলোঁ আৰু বাইদেউ মোৰ গাড়ী বাইকখন আছে এইখন হিয়াৰ ইজ মাই বাইক তাৰ ৱাকাৰণ দেখাই দি ৰখিব আৰু ছুপাৰবাইকৰ মেইন পেচান দুটা এটা ডিস্ক ইফালে এটা ডিস্ক এফালে ডিস্ক মাই গড তো গাইজ ফাইনেলি মোৰ লাইফৰ ফাৰ্ষ্ট ছুপাৰ বাইক লৈ ল'লোঁ আৰু এটা যোনটো এটা ল'ৰাৰ সপোন থাকে বা ড্ৰিম থাকে সেইটো আজি মোৰ কমপ্লিট হ'ল ফাইনেলি ক'ব গ'লে যিয়ে নহওক মানে আজি বহুত মনটো ভাল লাগিছে চ' এতিয়া চিধা গৰুৰ ওপৰত লগ পাই আছোঁ বাই বাই লগ পাম দিয়া গিয়া নেদেখাই ন গিয়া নেদেখাই বোলো পৰিছন দিয়া বাই বাই क्या नहीं है की ना ए चमकता हुआ हिमान ओ कपड़ा और इतिया सीधा जाबो ले पेट्रोल पंप कारण पेट्रोल एक घर আছে আৰু ফালে কোনে ফোন কৰি আছে আরে ভাই ইমান নে সব ফার্স্ট টাইম লাইফ অফ সুপার বাইক চলাই আছো অলপ তো শান্তি রে ভাই ওহো হো গাইস সাউন্ড শুনিছে ও মাই গড ড্রিম বলতে গাই কি পাওয়ার বস বসকে যায় গে রুক যা ও মাই গড कहता है एक्रा फॉर्मिंग लाउड नहीं है ओ भाई इज वेरी लाउड मैन वेरी लाउड
My god, it's damn loud, man. और ये हम सुबह में लगे ट्रैफिक को थिरते हुए हम जा रहे हैं. मैं होंडे बिजाई मैंने कौन सा हॉन? इमान ब्याह जगह होंडो दिसे. अरे यार तो लव कैमरा ऑफ करो गाइस. सीधा पेट्रोल नंबर लोग पे आसु. गाइस मैं एकदम ओ हो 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 So you never play this solo. Get up, good go. That Palahin and I don't know. More than 12 hours, you know. So at the late hole, the Kiva hole, and the episode has I don't know. Yeah, the rookie media. Kahagia, kahagia. Oi, oi. Tell how about this, Lou? उसको आगे जाने दो तो चूतिया. हाँ जा जा बाइडे आमी उलाइ ले आपरा अब इतिया पूरा कोना इंगो मजा ले ले गोठे की मागोल दे आगोले माने की यार মানে এক্সাইটমেন্ট হৈছে না একদম নো বাট নো কথা নাথিং অনলি সুপাৰ বাইক এণ্ড সুপাৰ বাইক চাউণ্ড মই কি কৈ আছোঁ বে পাগলে হ'লো চাগে আচ্ছা বাইদে বে মেইন আছে লগ পাই আছোঁ ইয়াত এইবিলাকত কি ভিডিঅ' চাব আৰু লাহে শ্ল' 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 ৰাইডিং তো গাইজ ফাইনেলি যোৰাবাগ ক্ৰছ কৰিলোঁ আৰু এতিয়া ফালা টাইম হৈ গৈছে ফালা মানে কি আৰু নৰ্মেল 100-110 নৰ্মেল হাইৱে অহাৰ পিছতে গম পোৱা যায় চাউণ্ডটো কাৰণ মানে কি ক'বা আৰু মানে যোনটো আৰ পি এম এনে ডাইৰেক্ট লগোৱা জানো সেইটো মানে মেইন চাউণ্ডটো নাহে ক'ব গ'লে কাৰণ চলাই থাকোঁতে যোনটো আৰ পি এমৰ চাউণ্ড উঠে ন সেইটো মেইন আৰে ভাই যাব ৰে কি ভাই ফৰ্চুনাৰ হ'ল বুলি একেবাৰে মানে হেল্ল' গাইজ চ' ফাইনেলি জাগিৰোডটো এণ্ট্ৰি কৰি দিলোঁ মানে একদম অলপ অলপকৈ কেমেৰা অন কৰি আহি আছোঁ মানে বেটেৰী বা চাৰ্জ নাই প্লাছ মোৰ এছ ডি কাৰ্ডখন মানে 16 GB ন মানে বহুত দুখীয়া গাইজ কি ক'ব আৰু এছ ডি কাৰ্ডকৈ কম লেবে আচ্ছা বাইদেউ চেন্নিকৈ পালোঁহি আৰু একদম 10টা বাজিলহি হ'ব 10:11 হ'ল গোটেই ৰাস্তা খালী আছোঁ কেৱল মই এণ্ড মোৰ চুপাৰ বাইক ভবা নাছিলোঁ কেতিয়াও মানে জাগিৰোডত মোৰ নিজৰ চুপাৰ বাইক এখন হ'ব তাকো বাইদে মোৰ এইজত 20 মানে এট দ্য এজত 20 অ' ধূলি বে বাৰু বাইদেৱে এখনৰ কাৰণে ধূলি মানে বহুতেই খতৰনাক কাৰণ না এখন এডভেঞ্চাৰ বাইক হয় না এনেই ডেইলি কমিউট কৰা বাইক হয় এখনে মানে ইয়াৰ যোনটো এয়াৰ ফ্ল'টো সেইটো বহুত হাই হয় চ' মানে এয়াৰ ফ্ল'টো মানে পটককৈ লেতেৰা হৈ যায় চ' প্ৰব্লেমেই প্ৰব্লেম মানে এইবিলাক জেগা আৰু জাগিৰোড জানে কিমান ধূলি আৰু এতিয়া যে যিমানখিনি আহিছোঁ ন মানে গোটেই ধূলি পোট খোৱা যোৱা নিচিনা হৈ গ'ল মানে ক'ব গ'লে প্ৰব্লেমে এক নহয় চ' বেছি এখন ওলাব নোৱাৰিম আৰু ইয়াত বহুত ভ্লগ বহুত কমেই দেখা পাব আপোনালোকে যেতিয়াই যি ভ্লগ লাগে ক'ব আৰু ৰিয়েকশ্যন হওক যিয়ে হওক
Taking your love, Denza area. Thank you. I feel around five more X. Tar X. More present. Tomorrow I'm ready. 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 Tomorrow I'm